নমস্কাৰ। আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে, সুপলম নকৰি আহক আজিৰ এই গুৰুত্বপূৰ্ণ খবৰখিনি বিস্তাৰিতভাৱে জানি লওঁ। 7,000ৰো অধিক পদ স্নাতক স্নাতকোত্তৰ শিক্ষকক নিযুক্তি বাধ্যতামূলক নহ'ব টেট। আন এক ডাঙৰ খবৰ দিবলৈ লৈছোঁ, স্নাতক স্নাতকোত্তৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বাধ্যতামূলক নহ'ব টেট। এক গোচৰৰ সন্দৰ্ভত ন্যায়ালয়ৰ মজিয়াত এই কথা ব্যক্ত কৰিছে যে অসম চৰকাৰে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত অসম চৰকাৰে ন্যায়ালয়ত দাখিল কৰিছে এই এখন শপতনামা। এই শপতনামাত উল্লেখ কৰা হৈছে যে অসম চৰকাৰৰ বিদ্যালয় শিক্ষা বিভাগে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত টেটৰ প্ৰয়োজনীয়তা আঁতৰ কৰাৰ ক্ষেত্ৰত এক সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ বাবে নিযুক্তি আইন 2018 আৰু 2020 সংশোধন কৰি হাইস্কুল আৰু হায়াৰ ছেকেণ্ডাৰী টেটৰ প্ৰয়োজনীয়তা আৰু আঁতৰ কৰাৰ বাবে কেবিনেটত প্ৰস্তাৱ দাখিল কৰিছে। কেবিনেটে এই ক্ষেত্ৰত অনুমোদন জনাইছিল স্নাতক স্নাতকোত্তৰ শিক্ষক নিযুক্তিক বাধ্যতামূলক নহ'ব টেট। অসম চৰকাৰে শপতনামা আকাৰে এই স্থিতি প্ৰকাশৰ পাছতেই গোচৰটো নিষ্পত্তি কৰে ন্যায়ালয়ে। উল্লেখযোগ্য যে 2022 চনৰ 28 ডিচেম্বৰত স্নাতক শিক্ষকৰ 7,774 আৰু স্নাতকোত্তৰ শিক্ষক 1503 পদৰ বিজ্ঞাপন প্ৰকাশ পাইছিল, কিন্তু টেটৰ অৰ্হতা নথকাৰ বাবে এই পদসমূহৰ বাবে আবেদন কৰাৰ পৰা বঞ্চিত হৈছিল বহু প্ৰাৰ্থী। কিয়নো 2019 চনৰ পৰা ৰাজ্যত টেট অনুষ্ঠিত হোৱা নাই, তাৰ পাছতে বহু সংখ্যক প্ৰাৰ্থী দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ। আন এক ডাঙৰ খবৰ, ৰাজ্যবাহীলৈ 4টা বৃহৎ গহনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নিবনুৱাক 2,00,000 টকাৰ পৰা মহিলালৈ 10,000 টকা পৰ্যন্ত সাহায্য গহনা মুখ্যমন্ত্ৰীৰ। নিবনুৱা যুৱক যুৱতীক 2,00,000 টকাৰ সাহায্য দিব ৰাজ্য চৰকাৰে। ৰাজ্যৰ 30,00,000 মহিলাৰ একাউণ্টত 10,000 টকা দিব চৰকাৰে। আত্মসহায়ক গোটৰ মহিলাক ব্যৱসায় কৰিবলৈ প্ৰদান কৰা হ'ব ধন, প্ৰথম অৱস্থাত 1,000 টকাকৈ আৰু ইয়াৰ পিছৰ পৰ্যায়তে 10,000 টকাকৈ দিব ৰাজ্য চৰকাৰে। অৰুণোদয় আঁচনি পৰিসৰ বৃদ্ধি কৰিব চৰকাৰে। 35,00,000 মহিলাক অৰুণোদয় আঁচনিৰ ধন দিয়াৰ লক্ষ্য চৰকাৰৰ। চৰকাৰী শিক্ষকসকলৰ সমতুল্যভাৱে ভালদৰে কাম কৰাৰ পিছতো টিউটৰ শিক্ষকসকলৰ এতিয়াও জীৱন বিপন্ন হৈ আহিছে। সেয়েহে তেওঁলোকৰ দীৰ্ঘদিন ধৰি তেওঁলোকৰ ন্যায় প্ৰাপ্ত আৰু অধিকাৰৰ বাবে নিৰন্তৰ প্ৰতিবাদ আৰু আন্দোলন কৰি আহিছে। তথাপিও তেওঁলোকে আজিলৈকে একে সমস্যাৰ সন্মুখীন হৈ আহিছে। তেওঁলোকৰ জীৱন সলনি হোৱা নাই,